এই চাওক হাতীৰ জাক গৈ আছে লামডিং ৰিজাৰ্ভৰ ফালে হাবাইপুৰ বজাৰৰ পৰা হৈ পেলাই চাওক হাতীৰ জাক অগণন গণিব নোৱাৰি সবতকৈ ডাঙৰ এইটো চাগে গণিব নোৱাৰি আজি 11 নৱেম্বৰ 2023 এই কামড়ার পিনে সোমাই গল যা কারেন্ট পাইছে আকো ওলাই গল দে ও দৌড় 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 যাও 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 ইমানে বলা নাই না যায় বা ঠেলা ঠেলি এ ঠেলা ঠেলি নকৰি পেলাই যাবি এ সিধা